নমস্কাৰ বন্ধুগণ সকলোকে আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই TeckPorteR চেনেলটোত আৰু সো ইয়াত টাইম ওয়েস্ট নকৰাতকে বলক লেটস গেট স্টাৰ্টেড So a major update ahise jun apnalokor version 10.59.1 ahise aru hetu official announcement nai hua kintu enokwa koa hoise reporter mode je Google Maps yes Google Maps apnaloke split screen মানে এখন স্ক্রিনত আপনার দুটা অ্যাপ চলাব পারে নাকি গুগল ম্যাপস চলালে আপনি বেলেগ অ্যাপ তো চলাব ইউজ করব নোৱাৰিছিলে নেভিগেশন যেটো হয় কিন্তু এটা গুগল ম্যাপস আপনি নেভিগেট কৰি থকা অৱস্থাত আপনি বেলেগ কিবা মানে স্প্লিট স্ক্রিন সাপোর্ট করা অ্যাপ আপনি আরামত ইউজ কৰিব পাৰে অফিশিয়াল অ্যানাউন্সমেন্ট নাই বাট রিপোর্টস মতে কিছুমান ইউজাৰে বলে এটো ইউজ কৰি আছে আৰু যেটালৈকে এটো অফিশিয়াল অ্যানাউন্সমেন্ট হয় না যায় বা অফিশিয়াল অ্যানাউন্সমেন্টৰ পিছত যেটা আপোনালোকৰ মানে আপডেটটো আহিব তেতিয়া আপোনালোকে কোৱা হৈছে কি 10.59.1 version Google Maps যেটা আপডেট কৰিব তো এই ভাৰ্জনটোৰ পৰা আপোনালোকে স্প্লিট স্ক্রিন ইউজ কৰিব পাৰিব So it was the first update. Let's move. আপোনালোকৰ Samsung of ফলপা এতিয়া Samsung যোনটো এতিয়া worldৰ one of the largest smartphone display supplier hoy jone Apple yes Apple ok supply kore Apple Huawei OnePlus Xiaomi sabake aru bahut brand ase sabake supply kore so tahati world first yes if I'm not wrong world one of the first company asle yes world first company asle jone mass production mane foldable smartphone jinu koy foldable smartphone jone screen hoy hetu world first smartphone mass production anisle aru tahati etia he race to ako world first mass production ahibo bicharise aru hetu anibo bicharise tahati sliding screen বা rollable screen smartphone nikene so update hoy to ekene apnalok kolu phone ahiboti time ase but update is update to ekene kolu akbar hoy ja next update ole Vivo fans karone eta dangor khobor yes Vivo fans e bhal pabo karon Vivo upcoming March eta new phone launch hoy ase jar naam hobo S9 yes Vivo S9 launch hoy ase March ot launch hobo confirm ase juntu apnalokor power koribo MediaTek Dimensity 1100 processor juntu world first processor hobo hetu di power koribo aru juntu 6nm fabrication ot place ase aru baki specs etialoke iman ulai ahana kini jiman khini ase apnalokor koi disu tar apnalokor 6.4 inch etia OLED থাকিব OLED না থাকে AMOLED থাকে নে LCD থাকে হেতু ফিক্স নাই হোৱা কিন্তু 6.4 ইঞ্চ ডিসপ্লে থাকিব যত আপোনালোকৰ পাঞ্চ হোল বা ওয়াটার ড্রপ নচ না পায় এটা নচ ডিসপ্লে পাব যত আপোনালোকৰ 2 সেলফি ক্যামেরা থাকিব যত এটা ফিক্স আছে 44 মেগাপিক্সেল আৰু সেকেন্ডটো থাকিব আল্ট্রা ওয়াইড এটা তাৰ সেন্সর কি হয় মানে কি মেগাপিক্সেল হয় এটা ফিক্স নাই কিন্তু যদি মই ভুল নহত 8 মেগাপিক্সেল হ'ব লাগে 44+8 যেনেকৈ আপোনালোকৰ Vivo V20 Pro 5G দিলে ঠিক তেনেকৈ আৰু 44+8 হ'ব লাগে আই এম নট শিওর সেকেন্ড থাকিলে ইয়াৰ যদি RAM ভেৰিয়েন্ট কো আপোনালোকৰ 12GB RAM LPDDR4 পাব আৰু Android 11 আউট অফ দা বক্সত পাব প্ৰচেসৰটো অলৰেডি কথা কলোৱে মই MediaTek Dimensity 1100 যোনটো ওয়ার্ল্ডৰ ফার্স্ট ফোন হ'ব এই প্ৰচেসৰটোৰ ওপৰত সো আশা কৰো যেতিয়া ফোনটো আহিব পাৰিলে আনবক্সিং কৰিম আৰু যদি ফোনটো নাহে তো ভৱিষ্যতে আনবক্সিং পাব খালি তেতিয়ালৈকে মোক সাপোর্ট কৰিব সো আগবাঢ়ো নেক্সট আপডেট সিরিজ 6 এটা নিউ লিমিটেড এডিশন লঞ্চ হ'ব যাৰ নাম হ'ব আপোনালোকৰ ব্ল্যাক ইউনিটি ইয়েস ব্ল্যাক ইউনিটি যত আপোনালোকৰ বেছি চেঞ্জেস নাপায় খালি ওপৰৰ ডিজাইনটোহে চেঞ্জ পাব এনেকৈ ডাইলটো ব্ল্যাক থাকিব মানে যোনটো টিউব থাকিব মেইনলি হেতু ব্ল্যাক থাকিব আৰু বাকি স্ট্র্যাপটো আপোনালোকৰ প্যান আফ্ৰিকান ফ্ল্যাগৰ ওপৰ ডিজাইন কৰা আছে যে তিনটা কালাৰ থাকিব এনে যে স্ট্র্যাপৰ কালাৰ ব্ল্যাক হোৱাইট এনেকৈ থাকে ন কিন্তু এইটো প্যান আফ্ৰিকান ফ্ল্যাগৰ ওপৰ ডিজাইন কৰা আছে যে তিনটা কালাৰ থাকে এই স্ট্র্যাপডালত তিনটা কালাৰ আছে যাৰ আছে গ্ৰীন ব্ল্যাক এণ্ড ৰেড তিনটা কালাৰ আছে আৰু যাৰ আপোনালোকে যদি কোনোবা অলৰেডি 6 কিনি থৈছে সি অকল স্ট্র্যাপো কিনিব পাৰে আৰু যোনে কিনিব লৈছে তো হি লিমিটেড এডিশনটো কিনিব পাৰে কিন্তু অকল যদি মই স্ট্র্যাপডালৰ দাম কওঁ আপোনালোকৰ $49 পৰিছে যিটো কনভাৰ্ট কৰি কেনে মই ইণ্ডিয়ান কাৰেন্সি যদি কনভাৰ্ট কৰোঁ আপোনালোকৰ 3757 rupees পৰিছে আৰু বাকি মই ওয়াটছৰ কথা নকওঁ হেতু আপোনালোকে জানি লওক কিন্তু তাত আপোনালোকৰ দুটা ডাইল পাব এটা হৈছে 44 আৰু এটা 40 মিলিমিটাৰ আৰু 40 মিলিমিটাৰ ডাইলটো আপোনালোকৰ পৰিছে $399 আৰু 44 মিলিমিটাৰ ডাইলটো পৰিছে আপোনালোকৰ $499 যোন আপোনালোকে কনভাৰ্ট কৰি নিজে চাই লওক ফালৰ পৰা নতুন ফোন লঞ্চ হ'ব যাৰ আপোনালোকৰ Qualcomm Snapdragon 888 chipset উপৰ থাকিব আৰু যাৰ Antutu score 7 lakhs cross ৰিপৰ্টৰ মতে 7 lakhs cross ওলাইছে Antutu websiteত লিষ্ট হোৱাৰ কাৰণে কৈছো আৰু যোনটো আপোনালোকৰ প্ৰচেসৰ অলৰেডি কৰুৱে কি Qualcomm Snapdragon 888 উপৰ থাকিব আৰু ক্লাব 12GB RAM থাকিব ইমান স্পেক্স তো ওলোৱা নাই 12GB RAM থাকিব আৰু শিওৰ আছে খালি আৰু ইয়াৰ ColorOS 11.2 based on Android 11 থাকিব আৰু ইয়াৰ যেহেতু ফ্ল্যাগশিপ ফোন হয় ওপৰ ফলৰ পৰা এইটো X সিৰিজৰ ভিতৰত তো ইয়াৰ মেইনলি ডিসপ্লে এণ্ড ক্যামেৰা ওপৰত থাকে ইয়াৰ পাৰফৰম্যান্স তো
ডিসপ্লে ইয়াৰ যিমান ৰিপৰ্ট সমৰে গম পাইছো কি 6.7 ইঞ্চ OLED ডিসপ্লে থাকিব আৰু ক্যামেৰা যদি মই ক'ব আহো এটো আপোনালোকৰ বেক সাইডে আপোনালোকৰ কোৱাড ক্যামেৰা আপোনালোকে দেখি পাইছে ট্ৰিপল নেছন লাগিছে আইফোন 12 Pro Max বা এনেকুৱা ডিজাইনৰ নিচিনা কিন্তু ইয়াত আপোনালোকৰ কোৱাড ক্যামেৰা থাকিব যত আপোনালোকৰ দুটা সেন্সৰ এটালৈকে ফিক্স আছো হেতু হৈছে আপোনালোকৰ 50 মেগাপিক্সেল ইচ থাকিব yes 50 প্লাস 50 থাকিব আৰু হেতু হ'ব Sony IMX 766 সেন্সৰ আৰু বাকি দুটা ফিক্স নাই হোৱা ফ্ৰন্ট আপোনালোকৰ ৰিমৰ মতে ওলাইছে কি 16 মেগাপিক্সেল থাকিব পাৰে কিন্তু 16 তকৈ বেছি থাকিব ইমানখিনি শিওৰ কিন্তু এতিয়ালৈকে যেতিয়া ফোনটো লঞ্চ হ'ব তেতিয়াহে আমি গম পাম এতিয়ালৈকে তো ৰিমৰ আহিব বাকি আছে সো এইখিনি আসলে আজিৰ আপডেট আশা কৰো আপোনালোকে ভাল পালে আৰু যদি ভাল লাগিছে চাই কেনে তো প্লিজ লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰি দিব প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ সবটো আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় লাইক কৰিব আৰু নিজৰ ফ্যামিলি ফ্ৰেণ্ডছৰ লগত শেয়াৰ কৰিব আৰু এনেকুৱা যদি টেকনলজিক্যাল ভিডিও অসমীয়াত চাই ভাল পায় তো মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু আজি আপোনালোকৰ টেকপটাৰ চেনেলৰ পৰা মই ময়ুৰে বিদায় লৈছো নমস্কাৰ